নমস্কাৰ বন্ধু বান্ধৱীসকল, নতুনকৈ অসমৰ ল'ৰা ছোৱালীৰ বাবে বহুকেইটা পদ মুকলি হৈছে। মুঠ পদ মুকলি হৈছে 1380টা। যিসকলে মেট্ৰিক আৰু HS পাছ কৰিছে সিহঁতে এই পদখিনিৰ বাবে আবেদন কৰিব পাৰিব। এই ভিডিঅ'টোত এই ৰিকুৱাৰমেণ্টখিনিৰ ওপৰত সবিশেষ আলোচনা কৰিম, সেয়েহে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। এতিয়া পলম নকৰাকৈ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে চাই ল'ব, এই ৰিকুৱাৰমেণ্টখিনি মুকলি হৈছে আছাম ৰাইফলছ ৰিকুৱাৰমেণ্ট 2022ৰ ফালৰ পৰা। ইয়াত আপোনালোকৰ বাবে টেকনিকেল আৰু ট্ৰেডছমেনৰ গ্ৰুপ বি আৰু গ্ৰুপ চিৰ পদ মুকলি হৈছে। মুঠ পদ মুকলি হৈছে 1380টা। ইয়াত চাব পাৰে ট্ৰেড ৱাইজ ভেকেঞ্চিবিলাক ফুকাই দিয়া হৈছে। ব্ৰিজ এণ্ড ৰোডৰ বাবে 17টা, ক্লাৰ্কৰ বাবে 287টা, আৰু তেনেকুৱা ৰিলিজিয়াছ টিচাৰৰ বাবে 9টা, অপাৰেটৰ ৰেডিঅ' লাইনৰ বাবে 729টা। বাকীখিনি আপোনালোকে ডিছক্ৰিপশ্যন লিংকটো ভিজিট কৰি পঢ়ি ল'ব। এতিয়া চাই ল'ব আমাৰ অসমত কিমান পদ মুকলি হৈছে। অসমত মুঠ আপোনালোকৰ বাবে 57টা পদ মুকলি হৈছে। এতিয়া চাই ল'ব, ইয়াৰ বাবে এজ লিমিট বিচাৰিছে। ইয়াৰ বাবে আবেদন কৰিব হ'লে যিসকল আনৰিজাৰ্ভ কেটেগৰী হয় সিহঁতে 18 বছৰৰ পৰা 23 বছৰৰ ভিতৰত হ'ব লাগিব, আৰু যিসকল OBC সিহঁতে 3 বছৰ, যিসকল SC ST সিহঁতে 5 বছৰ ইয়াৰ বাবে এজ ৰিলেকশ্যন পাব। এতিয়া চাই ল'ব এডুকেশ্যনৰ কোৱালিফিকেশ্যনখিনি। কিছুমান পদৰ বাবে আপোনালোকে মেট্ৰিক পাছ কৰিব লাগিব আৰু লগতে ডিপ্ল'মা থাকিব লাগিব, আৰু কিছুমান পদৰ বাবে, মানে যিটো ক্লাৰ্কৰ পদ মুকলি হৈছে সেই পদখিনিৰ বাবে আপোনালোকে HS পাছ কৰিলে লগতে কম্পিউটাৰৰ চাৰ্টিফিকেট থাকিব লাগিব, আৰু লগতে আপোনালোকে কম্পিউটাৰ টাইপিং কৰিব জানিব লাগিব, তেতিয়াহ'লে আবেদন কৰিব পাৰিব। আপোনালোকে চাই ল'ব আপোনালোকে যিটো পদৰ বাবে আবেদন কৰিম বুলি ভাবি আছে সেই পদটোৰ ওপৰত সবিশেষ পঢ়ি ল'ব। কিছুমান পদৰ বাবে কেৱল ক্লাছ 10 পাছ কৰিলে আপোনালোকে আবেদন কৰিব পাৰিব, চ' আপোনালোকে ভালকৈ পঢ়ি ল'ব। এতিয়া চাই ল'ব ইয়াৰ বাবে আপোনালোকে যিখিনি গ্ৰুপ বিৰ পদত আবেদন কৰিব সেই পদখিনিৰ বাবে 200টকা এপ্লিকেশ্যন ফিজ দিব লাগিব, আৰু যিখিনি গ্ৰুপ চিৰ পদ হয় সেই পদখিনিৰ বাবে আবেদন কৰিব হ'লে আপোনালোকে 100টকা এপ্লিকেশ্যন ফিজ দিব লাগিব, আৰু আপোনালোকে চালান কাটিব লাগিব, আৰু এড্ৰেছটো আপোনালোকে চাই ল'ব ডিছক্ৰিপশ্যনৰ লিংকটো ভিজিট কৰি। এতিয়া চাই ল'ব ইয়াৰ বাবে আপোনালোকে অনলাইন আবেদন কৰি ল'ব লাগিব। ইয়াৰ অনলাইন আবেদন আৰম্ভ হ'ব 6 জুন 2022 চনৰ পৰা। লাষ্ট ডেট হৈছে 20 জুলাই 2022 চন। আৰু যদি আপোনালোকে অনলাইন আবেদন কৰিম বুলি ভাবিছে তেতিয়াহ'লে ইয়াত ক্লিক কৰিব পাৰে। যদি আপোনালোকে ডিটেইলছ এডভাৰ্টাইজমেণ্ট পঢ়ি চাব বিচাৰিছে ইয়াত ক্লিক কৰিব পাৰে। যদি অফিচিয়েল ৱেবছাইটটো ভিজিট কৰিব বিচাৰিছে তেতিয়াহ'লে ইয়াত ক্লিক কৰিব পাৰে। চ' বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো এইখিনি আছিল। ভিডিঅ'টো যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, কিবা প্ৰব্লেম থাকিলে কমেণ্ট কৰি দিব, আৰু এনেকুৱা ধৰণৰ ভিডিঅ' মিছ নকৰিবৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো প্ৰেছ কৰি দিব পাৰে। আশা কৰোঁ আজিৰ দিনটো আপোনাৰ শুভ হওক। ধন্যবাদ।